কোনোবাই যদি তোমাক সঁচাকৈ ভাল পায় তেওঁ তোমাৰ দুচকুত কেতিয়াও চকু পানী ওলাব নিদিয়ে তোমাৰ নিগৰি অহা চকু পানীয়ে তেওঁক প্ৰথমে ধুৱাই নিব তেওঁৰ জীৱনৰ যিকোনো ইনচিডেণ্টেই নহওক কিয় পোনপ্ৰথমে তোমাকেই জনাব সৰু সৰু কিছুমান কাম কৰিব তোমাৰ বাবে যিবোৰত তুমি হেপী ফিল কৰা তোমাৰ দুটি ওঠত হাঁহি বিৰিঙাবৰ বাবে তেওঁ প্ৰতিপলে সজাগ হৈ থাকিব তোমাৰ ওপৰত অভিমান কৰিব পাৰে কাজিয়া কৰিব পাৰে তোমাৰ লগত কিন্তু যেতিয়া তোমাৰ হৈ কাজিয়া কৰিব লাগিব তেওঁ প্ৰথমে সন্মুখত থিয় হ'ব তোমাৰ জীৱনত হয়তো বহুতে আই লাভ ইউ ক'ব পাৰে ইয়াৰ অৰ্থ এয়া নহয় যে তোমাক সকলোৱে ভাল পায় ভাল পোৱা নাযায় সঁচানিতে হৈ যায়